বেল পেপাৰ কিটা উলাই লৈছো গ্ৰীন yellow আৰু ৰেড কালাৰটো আৰু বাটাৰ অলপমান উলাই লৈছো এটা স্পেশাল বস্তু বনাম বুলি ভাবিছো আপোনালোকে চাই থাকক ৰেচিপিটো পুৰা দেখাম ইয়াতে আৰু আপোনালোকক কৈ দিও মই কি বনাব লাইছো মই বনাব লাইছো চীজলেছ পাস্তা আৰু একদমে একো প্ৰসেস চীজ মই ইউজ নকৰো আৰু একদম সহজ হয় বনাবলে মই পনীৰৰ ব্যৱহাৰ কৰিম ইনস্টেড অফ চীজ আৰু হেতু কাৰণে মই এই ভেজিটেবল খিনি কাটি লৈ কিনে এতিয়া এখিনি না পুৰি লম অলপমান এনেকে रोस्ट কৰি লম তেতিয়া ফ্লেভাৰটো ধুনিয়া আহে এখিনি रोस्ट কৰি লম তাৰ পিছত মই দেখাই আছো কি কি কৰিম এয়া মই ভেজিটেবল খিনি এনেকে স্কয়াৰ কৰি কাটি ললো ঠিক আছে না আৰু একো চীজ ইউজ নকৰো হেতু কাৰণে অলপমান হেলদিও হ'ব মানে হে অপচনটো থাকে ন ক্ৰিমি চীজ পাস্তা যেটো আমি খাও মেয়োনিজ থাকে বা কিবা প্ৰসেস চীজ থাকে কিন্তু হেতু মানে ইমান বেছি ভালো নহয় আৰু হেলদিও ইমান নহয় কিন্তু এটো মানে অল্টাৰনেটিভ এটা মানে ঘৰত বনাই চাব পাৰে সো দেখাই আছো কেনেকে কি কৰো চাই থাকক আৰু এনেদৰে মই গেছতে দি দিছো এখিনি বস্তু মই ধুনিয়াকে পুৰি লম পিয়াজখিনি দিবলে নহল পিয়াজটো নেক্সট লটত দিম কিন্তু পিয়াজো অলপমান এনেকে হেৰি কৰি ললে মানে ভাল এটা স্মোকি ফ্লেভাৰ এটা আহি যায় আৰু এখিনি পুটুকে কৰি লওঁ কৰি কিনে অলপমান ঠাণ্ডা হ'ব দিম তাৰ পিছত মিক্সিত মাৰিবলৈ মই দেখাই আছো কি কৰিম কেনেকৈ কৰিম আপোনালোকে চাইড এনেকে ফাৰ্ষ্টতে रोस्टটো কৰি লওঁ তাৰ পিছত বাকিখিনি কৰিম আৰু ইয়া দেখিছে 5 মিনিট লাগে আৰু এনেকে হেৰি কৰি থাকিলে হল অলপমান এনেকে ঘুৰাই থাকিলে চাৰিওফালে লাগি যায় আৰু ধুনিয়াকে এখিনি কৰাৰ পিছত মই পিয়াজখিনি দি দিম আৰু তাতে জলকীয়া দি দিব পাৰে আৰু নহৰু দি দিব পাৰে এনেকে रोस्ट কৰিব কাৰণে বিলাহী দি দিব পাৰে এখিনি গুটেখিনি বস্তু रोस्ट কৰাৰ পিছত মই দেখাই আছো আৰু এয়া ৰেডি হৈ গল গুটেখিনি মই रोस्ट কৰা হৈ গল আৰু ইয়াতে লৈছো পনীৰ চীজৰ হলনি মই পনীৰ ইউজ কৰিম আৰু হেতু এটা হেলদি স্ৱাপ ক'ব পাৰি আৰু পনীৰটো আৰু খুবখিনি মই ভেজিটেবলছ দিম যিহেতু অলপমান হেলদি হৈ যাব পাস্তাটো মই মানে আটা পাস্তা ব্যৱহাৰ কৰিম এখিনি বস্তু ঠাণ্ডা হোৱাৰ পিছত না মিক্সিত মাৰি লম আৰু দেখাই আছো ধুনিয়াকে ইয়াতে অলপমান ফ্লেভাৰটো এবজৰ্ব কৰি ল'ব আধা সিজা টাইমতে মই দি দিছো পাস্তাটো গুটেই মই একদম হেৰি কৰি লোৱা নাই মানে বইল কৰি লোৱা নাই সো দ্যাট এই সসটোত মানে অলপমান ফ্লেভাৰটো এবজৰ্ব কৰি ল'ব আৰু গুটেখিনি ধুনিয়াকে সিজিও যাব আৰু ইফালে মই এখিনি যেতিয়ালৈকে হয় মই অলপমান মাশৰুম কাটি কিনে অকমান মই মাশৰুমখিনি পেন ফ্ৰাই কৰি ল'ম একদম অকমান তেল দি কিনে পেন ফ্ৰাই কৰি ল'ম তাৰ পিছত ইয়াতে মই এই মাশৰুমখিনি এড কৰি দিম দেখাই আছো এয়া মাশৰুমটো মই ধুনিয়াকে হেৰি কাটি ল'ম আৰু জানেনে মই মাশৰুম ফ্ৰিজৰ পৰা লাই থাকোঁতে ব্ৰকলিও দেখা পালো ভাবিলো অকমান দিয়ে দিও মানে অলপ আৰু বেছি ভাল হ'ব ভেজিটেবলছ খুবখিনি ভেজিটেবল হৈ গ'লে ভাল নহয় জানো এ মই অলপমান ব্ৰকলিও দি দিম এখিনি বাস অকমান তেলত দি কিনে অলপমান মানে সফট কৰি ল'ম ফ্ৰাই কৰি তাৰ পিছত মই পাস্তাটোত এড কৰি দিম তেতিয়া অলপমান মানে হেৰিটো ফ্লেভাৰটো আহি যাব আৰু অলপমান ফ্ৰাই হৈ গ'লে ভাল হয় আৰু এই
ব্ৰকলি আৰু মাছৰুম অকণমান মই ষ্টাৰ ফ্ৰাই কৰি কিনে ইয়াতে মিক্স কৰি দিছোঁ আৰু এতিয়া এই গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম অকণমান এনেকৈ শুকাই গৈছে পাস্তাটো অলপমান এই পানী হেৰিটো শুহি লয় ন এবজৰ্ব কৰি লয় তো এতিয়া অকণমান মই ইয়াতে পানী দি দিম আৰু গোটেইখিনি অলপমান একদম ল' ফ্লেমত দি থৈ তাৰপিছত আৰু হৈয়ে যাব পাস্তাটো সিজি গৈছে ধুনীয়াকৈ বাছ সেই আৰু পানীটো শুহি ল'লে ন অকণমান পানী দি দিম আৰু এতিয়া হৈ যাব আৰু ইয়াতে অকণমান মই পানী মিক্স কৰি দিলোঁ ধুনীয়াকৈ আৰু গেছটো একদম ল' ফ্লেমত দি দিছোঁ হৈ গ'ল প্ৰায় পাস্তাটো সিজি গৈছে এনে হাফ হেৰি কৰাতে মই দি দিছিলোঁ মানে অকণমান মানে আছিলে আধা সিজা টাইপ হৈ আছিলে যেতিয়া পাস্তাটো তেতিয়া মই ইয়াতে দি দিছিলোঁ এতিয়া পানীখিনি শুহি ল'লে আৰু এতিয়া অকণমান মই পানী এড কৰি দিছোঁ ব্ৰকলি আৰু মাছৰুমখিনি এড কৰাৰ পিছত আৰু 2 মিনিট আৰু 1 মিনিট 2 মিনিটমান থৈ দিলে বাছ আৰু এয়া চাওক ক্ৰিমি মাছৰুম পাস্তা উইদাউট প্ৰচেছ চীজ দেই এইটো বনি ৰেডি হৈ গ'ল মই পনীৰ ব্যৱহাৰ কৰিছোঁ চীজৰ সলনি আৰু এনেকুৱা একো চীজৰ মানে হেৰিটো ফিল হোৱা নাই খুব টেষ্টিয়ে হৈছে মই টেষ্ট কৰি চালোঁ অলৰেডি আৰু এইটো বনাই চাব পাৰে অলপমান হেল্ডি হয় খুবখিনি ভেজিটেবলছ দিয়া গৈছে যিহেতু এইটো মানে টেষ্টিও হয় এট দ্য ছেম টাইম মানে হেল্ডিও হয় তো এয়াই